দৈনন্দিন খৰচৰ অভিজ্ঞতা। এদিন পত্নীয়ে স্বামীক ক'লে, আজি ধুবলৈ বেছি কাপোৰ উলিয়াই নিদিবা। স্বামীয়ে সুধিলে, কিয়? পত্নীয়ে ক'লে, কাম কৰা বাইজনী দুদিনৰ বাবে নাহে। স্বামীয়ে সুধিলে, কিয় নাহে? পত্নীয়ে ক'লে, বাইজনী জীয়েকৰ ঘৰলৈ গৈছে, কাইলৈ লক্ষ্মী পূজা আছে। জীয়েকৰ ঘৰৰ ওচৰত হেনো ডাঙৰকৈ পূজা পাতে আৰু মেলা বহে। স্বামী ক'লে, ঠিক আছে বাৰু, বেছি কাপোৰ উলিয়াই নিদিওঁ। খন্তেক মৌন হৈ পত্নীয়ে আকৌ ক'লে, বাইজনীক টকা 500 মান দিম নেকি? স্বামীয়ে ক'লে, কিয়? এনেওচোন কালি পূজাত তাইক দিবই লাগিব, এতিয়া নিদিলেও হ'ব। পত্নীয়ে ক'লে, নহয় অ, দুখীয়া মানুহ, ইমান দিনৰ মূৰত জীয়েকৰ ঘৰলৈ যাব, তাতে মেলাও আছে, তাইৰ নিজা ঘৰচৰ সম্পদ উপৰিও নাতিনীকেইটাও আছে হয়তো, সেইবাবে কৈছোঁ। স্বামীয়ে ক'লে, তুমিও যে বেছি আৱেগিক হোৱা, দেখি চাই দিনক দিনে কিমান বস্তুৰ মূল্য বৃদ্ধি হৈছে, পাছত দিবা একেবাৰে। পত্নীয়ে ক'লে, নহয় অ, আজি আমি পিজ্জাটো নাখাওঁ দিয়া, তাৰ বাবদ থকা 500 টকাকে বাইক দি দিলে ভাল হ'ব বুলি ভাবিছোঁ। পত্নীৰ কথা শুনি স্বামীয়ে ঢেকঢেকাই হাঁহিলে আৰু পত্নীক ক'লে, বাহ বাহ, বৰ বেলেগ চিন্তা কৰিছা দেই, তাৰমানে আমাৰ মুখৰ পৰা পিজ্জা কাঢ়িলৈ এই ধন বাইক দিবা, নহয়নে? স্বামীৰ উপহাস যেন লগা হাঁহি আৰু তাৰ কথাও শুনি পত্নীয়ে মুখখন ওফন্দাই নি ভিতৰত সোমাল। তিনিদিনৰ পিছত বাইজনী আহিল আৰু পকা মচি থকা অৱস্থাত মালিকে তাইক সুধিলে, কিহে বাই, খবৰ কেনে, জীয়েকৰ ঘৰত গৈ কেনে লাগিল? বাইগৰাকীয়ে ক'লে, বৰ ভাল লাগিল ছাৰ, দিদীয়ে 500 টকা দিছিল মোক। মালিকে ক'লে, অ, দিলে মানে পইচা ন, ঠিক আছে বাৰু, ছোৱালী আৰু নাতিনীহঁতৰ খবৰ কি? বাইগৰাকীয়ে ক'লে, হয় ছাৰ, সকলোৱে ভাল, মেলাত গৈ বহুত ফূৰ্তি কৰিলোঁ সকলোৱে। মালিকে হাঁহি এটা মাৰি সুধিলে, দিদীয়ে দিয়া 500 টকাটোৰে পাছে কি কিনিলা? বাইজনীয়ে অলপ সময় ভাবি উত্তৰ দিলে, ছাৰ, নাতিৰ বাবে 150 টকীয়া এটা চোলা, পুতলা এটা 50 টকা, ছোৱালীক দিলোঁ 50 টকা, পূজাৰ মন্দিৰত দিয়া প্ৰসাদত 50 টকা, মোৰ গাড়ী ভাড়াৰ বাবে 60 টকা, জোঁৱাইক 50 টকীয়া বেল এপাত, বিয়নীক খাৰু কিনি দিলোঁ 30 টকা, বিয়ক দিয়া গামোচা এখন 40 টকা খৰচ হয়, বাকী 20 টকা আছিল মোৰ হাতত, সেই 20 টকাও নাতিক পেঞ্চিল আৰু কলম কিনিবলৈ দি আহিলোঁ। বাইৰ কথা শুনি মালিকৰ চকু কপালত উঠিল, তেওঁ ভাবি ভাবি আচৰিত হৈ গ'ল, সঁচাই 500 টকাত ইমান বস্তু পায়নে, ইমান কাম হয়নে? তেওঁ আচৰিত হৈ চিন্তা কৰিবলৈ ধৰিলে। তেওঁলোকে দৈনিক খোৱা এটা 500 টকীয়া পিজ্জা 10 টুকুৰা হৈ তাৰ মুখৰ ভিতৰত ঘূৰিবলৈ ধৰিলে। প্ৰতিটো টুকুৰাই যেন তাক মগজুত হাতুৰিৰে কোবালে। তেওঁৰ মগজুৱে হিচাপ আৰম্ভ কৰিলে, প্ৰথম টুকুৰা নাতিনী 150 টকীয়া চোলা, দ্বিতীয় টুকুৰা পুতলা 50 টকা, দশম টুকুৰা পেঞ্চিল কলম 20 টকা। উহ, কথাবোৰ যেন আজিলৈকে কেতিয়াও ভাবিব পৰা নাছিল একো। সদায় তেওঁ কেৱল এটা পিজ্জাৰ ফালেহে চাই আছিল, কিন্তু আজি ঘৰৰ চাকৰণী বাইজনীয়ে তেওঁক দেখুৱাই দিলে এটা পিজ্জাৰ সিফিটিৰ মূল্য কিমান হ'ব পাৰে। জীৱনৰ বাবে কম খৰচত আজি তেওঁ বুজি পালে যে জীৱনৰ নতুন অৰ্থ। তেওঁ এইবাৰ বাইজনীক ক'লে, বাই, কালি পূজাৰ বানস্তু মোৰ বৰ লৈ যাবা 1000 টকা, বাইদেউক খুজিব নালাগে। নীতিকথা, অভিজ্ঞতা আৰু পৰিৱেশে জীৱনৰ শিক্ষা দিয়ে, যি শিক্ষা পাঠ্যপুথিত কেতিয়াও পোৱা নাযায়। কাৰোবাৰ বাবে 500 টকাটো কোনো মূল্যৱান নহ'ব পাৰে, কিন্তু কাৰোবাৰ বাবে এই টকাৰ মূল্য 1,00,000 টকাৰ সমান। কোনোবাজন ৰাজ অট্টালিকত বাস কৰি আমোদ প্ৰমোদত জীৱন নিৰ্বাহ কৰে, কোনোবাজনে আকৌ বাৰীৰ শাক দুমুঠি বিক্ৰী কৰি ক্ষুধা নিবাৰণ কৰে। সেয়ে অপ্ৰয়োজনীয়ভাৱে আমি ধনৰ খাদ্যৰ সামগ্ৰীৰ অপচয় কৰা কেতিয়াও উচিত নহয়। পৰাপক্ষত আৰ্ত দৰিদ্ৰজনক সহায় সহযোগিতা আগবঢ়াব লাগে। সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু এনেধৰণৰ সুন্দৰ গল্পসমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ।